মই কৰি থাকোঁতে এবাৰ 12:05 ফোনটো তেওঁ ৰিচিভ কৰিছে পটককৈ। তাৰপৰা মোক কৈছে, শুনাচোন বোলে, মই তোমাক একেবাৰে অন্তৰৰ পৰা কৈছোঁ আৰু, কাইলৈ পৰা হয়তো তুমি মোক একেবাৰে নোপোৱা বোলে, লাখ লাখ বোলে ক'ৰ ক'ৰ টকা বোলে ঘটিবলৈ মোক বোলে লৈ গৈছে বোলে, আৰু ফোন চোন চব বোলে ডিছকানেক্ট হৈ যাব এতিয়া বোলে, একো নোপোৱা তেনেকৈ কৈছে। হয়, ঘটনাটো মানে তেওঁ যোৱা শুক্ৰবাৰে ঘৰৰ পৰা ওলাই গৈছিলে বেংগালোৰ অভিমুখে কৰ্মসূত্ৰে। এইবাৰ ল'ৰাই মানে মেট্ৰিক দিছিলে, তেওঁ মেট্ৰিক দিয়াৰ আগত আহিছিলে, হায়দৰাবাদতে আছিলেগৈ, পৰীক্ষাৰ আগত ঘৰলৈ আহিছিলে। তাৰপিছত এতিয়া এডমিশ্যন দি মেলি পেলাই একেবাৰে আজৰি হৈ যাওঁ এনেকৈ বুলি ভাবি পেলাই এইকেইদিন ৰখি দিলে। এডমিশ্যন দি মেলি এতিয়া হৈ মানে হায়দৰাবাদলৈকে গ'ল, তেনে আগতে হায়দৰাবাদতে আছিলে 4 বছৰমান। তাৰপিছত এতিয়া মানে ওচৰৰ ল'ৰা এজন লগ পালে বেংগালোৰলৈ যোৱা, সি মানে বেংগালোৰত থাকে, এজন আজিলৈকে বেংগালোৰলৈ গৈ পোৱা নাই বাৰু, হায়দৰাবাদতকৈ আগলৈ গৈ পোৱা নাই আৰু। তাৰপিছত ক'লে বোলে, ই লগ পাইছোঁ, লগ এটা পাইছোঁ, ইয়াৰ লগতে যাওঁ এনেকৈ ক'লে, অকলে যোৱাতকৈ। আজিকালি বোলে যিহে ঘটনাবোৰ হয় অকলে নাযাওঁ, কি বুলি কয়, ইয়াক লগ পাইছোঁ বেংগালোৰলৈকে বা যাওঁ, আমাৰ দাদাজনো আছে যেতিয়া মানে বৰ্তাকৰ পিতেক এজন আছে তাতে, তাৰ ওচৰতে থাকিমগৈ, তাতে কৰি চাওঁগৈ কেনেকুৱা কি এনেকৈ ক'লে। তাৰপিছত শুক্ৰবাৰ দিনা ঘৰৰ পৰা ওলাই গৈছে তেওঁলোক, ওলাই গৈ শনিবাৰ দিনা ৰাতিপুৱা গুৱাহাটীৰ পৰা ট্ৰেইন আছিলে, তাৰপিছত ট্ৰেইনত গ'ল শনিবাৰ আৰু দেওবাৰ ধুনীয়াকৈ গৈছে। তাৰপিছত সোমবাৰ দিনা মানে ৰাতিপুৱা পাওঁ সময়ত তেওঁক মানে কোনোবাই আমনি কৰিলে, বহুত মুখত পানী ছটিয়াই দিছে এনেকৈ, অকণমান কাষতে শুই মেলি গৈছিলে আওজি মেলি, তাৰপৰা পানী ছটিয়াই দিছে, কিবা কৰিছে মানে অশান্তি কৰি আছে। তাৰপৰা তেওঁ বহুত কিবা মত তাৰমানে ক'লে, কেলৈ তেনেকুৱা কৰিছে, নকৰিবি এনেকৈ ক'লে, সেইকেইটা বেছি ডাঙৰ ল'ৰা নহয় বুলি কৈছে। তাৰপিছত পিছত তেনেকৈ কোৱাৰ পিছত মানে সেই ল'ৰাকেইটাই একদম আনি আনি দেখুৱাইছেহি বেলেগ আৰু ডাঙৰ ডাঙৰ মানে মানুহ আৰু অলপ আৰু আনি মানে একদম দেখুৱাই আছেহি যে এইটোক মানে এনেকুৱা কৰিব লাগিব। তাৰ মনে মনে সিহঁতি ফুচ ফুচকৈ পাতিছে মানে, এই ইয়াক মানে আগৰটো ষ্টেচনতে এনেকৈ খতম কৰি দিব লাগিব, এনেকৈ পেলাই দিব লাগিব উৰিষ্যামানত, তেনেকৈ তেনেকৈ পাতিছে, তেওঁ শুনি আছে তাৰমানে চব গোটাৰ পৰা আহি আহি একদম গোটেই হাত চাত মুঠিয়াই মেলি সিহঁতৰ মোচনেই শুনে বেলেগ আৰু বহুত। তাৰপৰা তেওঁ ভাবিলে, মই সিহঁতৰ হাতত বহুত শাস্তি খাই মৰিব লাগিব এতিয়া, মানে নামিয়ে দিওঁ নেকি এনেকৈ ভাবিলে। লগত আকৌ যিজন গৈছিলে সেইজন মানে একো গমেই নাপায়, সেইজনে বেলেগ এটা মানে দবাত গৈ শুই আছেগৈ। তেওঁলৈ মানে ফোনো কৰিলে বহুত বাৰু, 18 ফোন কৰিছে, 18 মিছ কল হৈ আছে, তাৰ ফোনত সি ফোনটো ৰিচিভ নকৰিলে বাৰু। তাৰপৰা তেওঁ মানে চাই চাই যে এইটো ষ্টেচনত নামিলেই মানে মই অকণমান বাচিম নেকি, আগলৈ আৰু গৈ থাকিলে মানে এতিয়া সময়ো হৈছেগৈ পুৱা, সিহঁতি মানে 4:00 পালেগৈহেঁতেন তাত গৈ পেলাই। তাৰপিছত 8:30 তেওঁ মানে নামি দিলে নেহেৰু ষ্টেচনত, কৰোঁতে কপি জপি শুনে ক'ব নোৱাৰে মানুহজন, তাৰপৰা নামি দিলে। তেনেকৈ নামি পেলাই সেই বেংগালোৰত থকা দাদাজনলৈ ফোন কৰিলে যে মই এনেকৈ নামি দিবলগীয়া হ'ল, মোক এনেকৈ বাটত বহুত অশান্তি কৰিছিলে, মাৰিবলৈ প্লেনিং কৰিছিলে, এনেকৈ নামি দিলোঁ, এতিয়া মই ক'লৈ যাম এনেকৈ সুধিলে। তাৰপৰা সেইজনে ক'লে, তই বোলে এনেকৈ চিটি বাছ লৈ পেলাই গুচিয়া, এই তিৰুপতিলৈকে আহিবি, তিৰুপতিৰ পৰা আকৌ বেলেগ এখন গাড়ী ধৰি পেলাই তই আকৌ বেংগালোৰ পৰা আহিবি এনেকৈ ক'লে। তাৰপৰা তেওঁ গাড়ী ধৰি পেলাই সেয়া তিৰুপতিলৈকে গুচি গ'ল, তিৰুপতিত গৈ পেলাই পালেগৈ তাৰপৰা বাছ নাই বুলি ক'লে তেতিয়া। তাৰপিছত কোনোবাই ক'লে হপায় এনেকৈ ওচৰতে ষ্টেচন আছে, এনেকৈ ট্ৰেইন আছে তাৰপৰা এনেকৈ ক'লে। তাৰপৰা আকৌ ট্ৰেইন ষ্টেচনলৈ গুচি আহিলে, তাৰপৰা আহি পেলাই তাত সুধিলে সি ট্ৰেইন আছে নেকি বেংগালোৰলৈকে, তাৰপৰা আছে বুলি ক'লে, বোলে 9:00 হ'ব ৰাতি এনেকৈ ক'লে। তাৰপৰা তাতে টিকেট এটা কৰি ল'লে, টিকেট কৰি পেলাই তাতে বহি আছে, তেতিয়াহে মানে ঘৰলৈ ভালকৈ কথাখিনি কৈছে আৰু মোক, এনেকুৱা তেনেকুৱা হৈছিলে, আজি মোক মাৰিলেহেঁতেন ইহঁতি, মই নামি দিলোঁ এনেকৈ, কি বুলি কয়, এতিয়া আকৌ ৰাতি 9:00 ট্ৰেইন আছে। তেতিয়া মই কৈছোঁ, আপুনি ভয় কৰিছে নেকি, যদি ভয় কৰিছে আপুনি তাতে থাকি দিয়ক, ক'ৰবাত গাড়ীতে যাবগৈ কাইলৈ, তেনেকৈ কৈছোঁ, আকৌ ট্ৰেইনত জানো ৰাতিখন অকলে যাব তেনেকৈ কৈছোঁ। তাৰপৰা নহয় বোলে পাৰিম আৰু, এতিয়া একো দিগদাৰ নাই আৰু এনেকৈ ক'লে। তাৰপিছত 9:10 তাৰমানে তেওঁ ট্ৰেইনত উঠিলে, তাৰপৰা ফোনটো ইয়াৰ পৰা কৰিয়ে আছোঁ, চবেই ফোনটো ৰিচিভ নাই কৰা, তাৰপৰা দাদাকে কৰি আছে, দাদাই তাৰপৰা কৰোঁতে একোপত ধৰিলে ফোনটো 11:00, 11:00 ধৰি পেলাই ক'লে, তই বোলে গলিনে নাই, ট্ৰেইনত উঠিলিনে নাই, তাৰ বোলে অঁ উঠিলোঁ বোলে, ট্ৰেইনত এটা ষ্টেচন পাৰ হৈছোঁ বোলে, খালি বোলে কি হ'ব জানো বোলে, মোক দেখোন বোলে পিছ নেৰাই হ'ল বোলে, কোনোবা বুঢ়া এজনে বোলে মোক বেয়া ইংগিত এটা দিছে, আৰু বোলে কাইলৈ তই বোলে মঙল এখনকে চোৱাবিগৈচোন বোলে, কিনো হৈছে, কাইলৈ বাৰু তোক বোলে চব কথা ক'ম, নামি লওঁগৈ ট্ৰেইনৰ পৰা, খালি বোলে পাম নে নাপাম ক'বলৈ সিদ্ধান্ত নাই খালি এনেকৈ কৈছে, বেলেগ খবৰহে শুনিবি নেকি তেনেকৈ ক'লে। তাৰপৰা তেনেকৈ কোৱাৰ পিছত দাদাকো বহুত ভয় খাই পেলাই কৈছে, ই দেখোন এনেকৈহে কৈছে, ফোন কৰিছনে নাই এনেকৈ কৈছে। তাৰপৰা ময়ো লগাই আছোঁ, ফোনটো ধৰা নাই খালি। তাৰপিছত বিদ্যালয় আৰু তেতিয়াৰ পৰা চুইচ অফ হয় আৰু ফোনটো, অঁ হয় যোগাযোগ কৰিছোঁ, তেওঁলোকে লোকেশ্যনটো চাই দিলে অকল, চাই পেলাই ক'লে এতিয়া আমিতো ইয়াৰ পৰা বোলে একো কৰিব নোৱাৰোঁ, বা হিৰত যেতিয়া দোকানখিনি
বোলে তাৰ পুলিচক ধৰি তোমালোকে বিচাৰ খোচাৰ কৰা, ইয়াৰ পৰা মানুহ দুনুগৈ এনেকৈ ক'লে। তাৰ লোকেশ্যনটো চোৱা মতে মানে তেওঁ ট্ৰেইনত যোৱা নাই, তাৰমানে হেৰি ভেলু পাইছেগৈ বুলি কৈছে। তেতিয়া 9:22 ফোনটো ৰিং হৈ আছিলে যে তেতিয়ালৈকে মানে ভেলুত আছে, কিন্তু গাড়ী ৰাস্তাটোৱে হাইৱে গৈছে বুলিহে কৈছে, তাৰমানে ট্ৰেইনৱালিত যোৱা নাই। নবীন গগৈ আমাৰ এইখিনি মাঘনা ওচৰৰে, তেওঁৰ ওপৰত অকণমান সন্দেহ আছে, কাৰণ তেওঁ লগতে গৈ পেলাই তেনেকৈ ইমান এৰি দিলেগৈ, গৈ পেলাই ট্ৰেইনত উঠাৰ পিছত একেবাৰে এৰি দিয়া নিচিনা কৰিলে। মানুহটো কপি জপি যোৱাও বোলে সি দেখিছে হেনো, তথাপিতো কপি জপি যোৱা মানুহটোক তই কেলৈ অকণো হেৰি নকৰিলি, মানে সিটো ওচৰতে থাকিব লাগে।